তোমালোক সকলোকে আকৌ এটা নতুন ভিডিওলৈ মই স্বাগতম জানালো। আজিৰ এই ভিডিওটো আমি যিসকলে বা ক্লাছ টেনত আছে মানে অহাবাৰ মেট্ৰিক পৰীক্ষা দিবলৈ গৈ আছে তোমালোকে কিদৰে ছায়েন্স ছাবজেক্টটো পঢ়িবা বিজ্ঞান বিষয়টো যাতে সবেই 100% মাৰ্ক পাব পাৰা। মই 100% বুলি কিয় কৈছোঁ কাৰণ বহুত ষ্টুডেণ্টে অলৰেডি ছায়েন্সত 100% মাৰ্ক পাইছিলে আৰু লাষ্ট যোৱাবাৰো বহুত কেইজন ষ্টুডেণ্টে 100 মাৰ্কছ পাইছে আৰু সিহঁতৰ মই ইণ্টাৰভিউ লৈছিলোঁ কেনেকৈ তেওঁলোকে পঢ়িছিলে। তো তোমালোকে যদি সেই ভিডিঅ'কেইটা চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তোমালোকে তেওঁলোকৰ কেনেকৈনো পঢ়িছিলে সেইখিনি এবাৰ চাই ল'বাচোন। আৰু অলৰেডি মই বাকীকেইটা ছাবজেক্টো কেনেকৈ পঢ়িব লাগে ভিডিঅ' বনোৱা আছে ডেছক্ৰিপশ্যনত আছে একবাৰ চাই ল'ব পাৰিবা। আৰু মই নিজেও মেট্ৰিকত 98% মাৰ্কছ পাইছিলোঁ ছায়েন্সত। গতিকে কিদৰেনো তোমালোকে পঢ়িলে নিজেও 100 মাৰ্কছ পাব পাৰিবা সেইখিনিকে মই আজি ক'ম ভিডিঅ'টোত। ঠিক আছে, চোৱা ফাৰ্ষ্ট কথা, তোমালোকে ছায়েন্স ছাবজেক্টটো পঢ়োঁতে কেতিয়াও মুখস্থ কৰিবলৈ চেষ্টা নকৰিবা। মানে কিছুমান ষ্টুডেণ্ট এনেকুৱা আছে ন, ৰিয়েকশ্যনটোৱে মুখস্থ কৰি থৈ দিয়ে যে এইটো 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 হয়, ৰিয়েকশ্যনটোৰ আগত ইমান ইমান বহে, এনেকৈ মুখস্থ কৰি থৈ দিয়ে। কিন্তু ছায়েন্সটো কেতিয়াও মুখস্থ কৰা ছাবজেক্ট নহয়। ঠিক আছে, আৰু একদম ডিটেইলছত পঢ়িব লাগে। আৰু মই তোমালোকক সদায় ছায়েন্স ছাবজেক্টটো ময়ো পঢ়াই আহিছোঁ আৰু মই কিন্তু সদায় একদম ডিটেইলছত পঢ়াওঁ। মই মানে এটা ভিডিঅ'ত গোটেই বস্তুখিনি ভালকৈ বুজাই লওঁ আৰু তাৰপিছতহে মই কুৱেশ্যন এনচাৰ কৰাওঁ। আৰু মোৰ বহুতকেইটা চেপ্টাৰত মই ভিডিঅ' দিয়াই আছে, ডেছক্ৰিপশ্যনত মই লিংক দি থৈ দিম, ছায়েন্সৰ গোটেইখিনি চাই ল'ব পাৰিবা। আৰু মোৰ ছায়েন্সৰ পঢ়োৱা ষ্টুডেণ্ট যোৱাবাৰ বহুতে ভাল ৰিজাল্ট কৰিছে, বহুত ভাল ভাল নম্বৰ পাইছে। ঠিক আছে, চ' এই ষ্ট্ৰেটেজিটো তোমালোকেও যদি চোৱা আৰু তোমালোকে একো কৰিবই নালাগে, জাষ্ট মই যিকেইটা চেপ্টাৰ দিছোঁ ন, সেই ভিডিঅ'খিনি ডেছক্ৰিপশ্যনত আছে, সেইখিনি একবাৰ চাই লোৱা। তাৰ বাহিৰে যিকেইটা চেপ্টাৰ বাকী থাকি যায় নিজে পঢ়ি ল'ব পাৰিবা। আৰু মই কেনেকৈ পঢ়াওঁ তোমালোকে একবাৰ চালে নিজে পঢ়িব নিজে পাৰিবা। মানে গতিকে কেনেকৈ পঢ়িব লাগে ন আচলতে ছায়েন্স ছাবজেক্টটো, প্ৰথম কথা তোমালোকে প্ৰথম মেইন বুকখন মেইন হয় আৰু মেইন বুকেই মেইন। ঠিক আছে, চ' মেইন বুকৰ পৰাই মেট্ৰিকত বস্তুবোৰ আহিব। গতিকে মেইন বুকখন কেনেকৈ পঢ়িবা তোমালোকে, প্ৰথম ধৰা ফাৰ্ষ্ট চেপ্টাৰটো পঢ়িলা, ফাৰ্ষ্ট চেপ্টাৰটো প্ৰথম কুৱেশ্যন এনচাৰ কৰিব নাযাবা। চবেই কি কৰে কুৱেশ্যন এনচাৰবোৰ কৰিব যায়, তেনেকৈ নহয়। প্ৰথম তোমালোকে কি কৰিবা, মেইন বুকখন উলিয়াই অলপ অলপকৈ পঢ়ি যাবা। ঠিক আছে, তাতে ধৰা কিবা এটা বস্তু ইম্পৰ্টেণ্ট লাগিল, ধৰা ভাবিলা এইটো ৰিয়েকশ্যন ইম্পৰ্টেণ্ট বা এইটো পইণ্ট ইম্পৰ্টেণ্ট, এইটো কুৱেশ্যন এনচাৰ আহিব পাৰে এক্সামত, চ' তোমালোকে এখন এক্সট্ৰা কপি বনাই লোৱা অতিৰিক্ত প্ৰশ্নোত্তৰ বুলি। তাতে তোমালোকে যিটো পইণ্ট ইম্পৰ্টেণ্ট লাগে সেইটো তাত লিখি থৈ দিয়া বা যিটো ৰিয়েকশ্যন ইম্পৰ্টেণ্ট লাগে সেইটো তাত লিখি থৈ দিয়া। আৰু মই তোমালোকক তেনেকেই পঢ়াইছোঁ, তোমালোকে যদি ভিডিঅ'খিনি মোৰ চাইছা মই তোমালোকক তেনেকেই পঢ়াইছোঁ, গোটেই কিতাপখনেই পঢ়াওঁ, মানে গোটেই পাঠটোৱে পঢ়াওঁ। প্ৰথম মই গোটেই পাঠটো পঢ়াই লওঁ, সেইটো কাৰণে মানে পাঠটোৰ পৰাই আহিব ন আল্টিমেটলি, তাৰপিছতে কুৱেশ্যন এনচাৰ। চ' তোমালোকে তেনেকৈ গোটেই পাঠটো পঢ়ি কুৱেশ্যন এনচাৰবোৰ লিখি লোৱা নিজে, মানে এইটো পইণ্ট ইম্পৰ্টেণ্ট এইটো লিখি ল'লোঁ, এইটো ইম্পৰ্টেণ্ট এইটো লিখি থ'লোঁ, সেই বহীখনত লিখি থ'লোঁ। আৰু এখন এক্সট্ৰা কপিত কি কৰিবা, অকল কুৱেশ্যন এনচাৰবোৰ লিখিবা, মানে পাঠত থকা প্ৰশ্ন উত্তৰ, মানে পাঠটোৰ শেষত যিবিলাক প্ৰশ্ন উত্তৰ থাকে সেইখিনি কৰিবা, তাৰপিছতে পাঠটোৰ মাজতো কিছুমান প্ৰশ্ন উত্তৰ থাকে ছায়েন্সৰ, সেইখিনিও কৰিবা। তাৰ লগতে আৰু কি কৰিবা, তোমালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবোৰ কৰিব লাগিব। মানে ধৰা তোমালোকে কুৱেশ্যন বেংকৰ আগতে অহা প্ৰশ্ন যিখিনি আছে সেইখিনি কৰিলেই হ'ল, গোটেইবোৰ কুৱেশ্যন বেংকৰ প্ৰশ্ন কৰিব নালাগে, জাষ্ট আগতে অহা প্ৰশ্নখিনি কৰিলেই হ'ল। অতিৰিক্ত কিছুমান এক্সট্ৰা প্ৰশ্ন থাকে তলত, সেইখিনি কৰিব নালাগে, আগতে অহাখিনি ধুনীয়াকৈ কপি এখনত লিখি লিখি গৈ থাকিবা। তোমালোকে চাবা তেতিয়া মেট্ৰিকত 100 মাৰ্কছ পাবাই চিয়'ৰ। ঠিক আছে, এই গোটেইখিনি পঢ়িলেই হ'ল আৰু তাৰ বাহিৰে বেলেগ একো নাহে। আৰু এটা কথা, এইবাৰ কিন্তু MCQ বেছি আহিব, মানে MCQ টাইপ কুৱেশ্যন বেছি আহিব, গতিকে তোমালোকে সৰু সৰু পইণ্টবিলাক মন দিব লাগিব। এনেকুৱা নহয় কি তোমালোকে MCQ টাইপ কুৱেশ্যন য'ৰ ত'ৰ পৰা বিচাৰি কৰি উলিয়াই ইউটিউবত য'ত ত'ত চাই পঢ়ি আছে, এনেকুৱা নহয়। MCQ ক'ৰ পৰা নাহিব, পাঠটোৰ পৰাই আহিব। গতিকে পাঠটোত যিবিলাক সৰু সৰু পইণ্ট ইম্পৰ্টেণ্ট পইণ্ট, গোটেইবোৰ পইণ্ট তোমালোকে নোট কৰি যাব লাগিব। ঠিক আছে, আৰু তোমালোকে ছায়েন্সৰ কুৱেশ্যন এনচাৰ লিখোঁতে এনেকুৱা বহুত প্ৰশ্ন উত্তৰ আছে যিবিলাকত ধৰা ৰিয়েকশ্যনো আছে তলত, ধৰা কিয় হয় কাৰণ দৰ্শোৱা, কাৰণটো দিয়াৰ লগতে ধৰা ৰিয়েকশ্যনটো আছে কিতাপত। ঠিক আছে, তোমালোকে কিন্তু পৰীক্ষাটোৰ ৰিয়েকশ্যনটো লিখি থৈ আহিবা, নহ'লে কিন্তু নম্বৰ কাটি দিব পাৰে। আৰু ৰিয়েকশ্যনটো লিখি দিলে যোনজনে পৰীক্ষাৰ বহি চায় তেওঁ বহুত ভাল এটা ইম্প্ৰেশ্যন আহে যে ৰিয়েকশ্যনটো লিখি দিছে, মানে ল'ৰাজনে কথাবোৰ জানে। ঠিক আছে, লিখি দিবা। আৰু এটা কথা, এই ৰিয়েকশ্যনটো লিখোঁতে তোমালোকে বেলেঞ্চ কৰি লিখিবা, মানে সমীকৰণটো সমতুল কৰি লিখিবা। তোমালোকে কেতিয়াও ৰিয়েকশ্যন সমতুল নকৰাকৈ কেতিয়াও নিলিখিবা, লাগিলে ৰিয়েকশ্যনটো নিলিখিবাই নাজানা যদি, কিন্তু সদায় বেলেঞ্চ কৰিয়ে লিখিবা, মানে সমতুল কৰি পেলাই লিখিবা। ঠিক আছে, আৰু ৰিয়েকশ্যনটোত এই ছাইডত কিছুমান এছ বুলি থাকে, এল বুলি থাকে, AQ থাকে ৰিয়েকশ্যনটোত, যিহেতু সেইবিলাক কি বুলি কোৱা হয়, ষ্টেট চিম্বল বুলি কোৱা হয়, সেইখিনি বস্তু পৰীক্ষাত নিলিখিলেও হ'ল। ঠিক আছে, কিতাপত আছে সেইবিলাক লিখা, কিন্তু সেইখিনি বস্তু মনত নাৰাখিলেও হ'ল, কাৰণ সেইখিনি নিলিখিলেও ৰিয়েকশ্যনটো কমপ্লিট হৈ যায়, খালি বেলেঞ্চ কৰিবই লাগিব। তাত ঠিক তেনেকৈ তোমালোকে ধাতু আৰু অধাতু পাঠটোত গোটেইবোৰ সৰু সৰু পইণ্ট হিচাপে উলিয়াই গোটেইবোৰ মনত ৰাখিবা।
গোটেই চেপ্টারখিনিতে তেনেকৈ মনত ৰাখিবা ঠিক আছে বায়োলজি কেমেষ্ট্ৰি গোটেইখিনি পাৰ্টত ফিজিক্সৰ পাৰ্টটোৰ কাৰণে কি কৰিবা প্ৰথম ইলেক্ট্ৰিচিটি হওক মানে আৰু বিদ্যুৎ পাঠটো এটা পোহৰ পাঠটো বানহৰ চকু এই গোটেইখিনি বস্তু মই দিয়াই আছে ঠিক আছে তোমালোকে ডেসক্রিপশনত চাব পাৰা এইখিনি কি কৰিবা প্ৰথম ভিডিঅ' প্ৰথম তোমালোকৰ কাম হ'ব মই যিকেইটা ভিডিঅ' দিয়া আছে গোটেইখিনি তোমালোকে চাই লোৱা একবাৰ বুজি লোৱা ঠিক আছে বুজাৰ পিছত তোমালোকে নিজে একবাৰ গোটেই কিতাপখন পঢ়া আৰু কাৰোবাৰ যদি মই দিয়াখিনিয়ে বুজি পাই যোৱা কিতাপখন পঢ়িব নালাগে আৰু কাৰণ মই কিতাপখনৰ পৰাই পঢ়াইছোঁ গতিকে সেই চেপ্টাৰখিনি চোৱা তাৰপিছতে তাৰ পিছৰ কামটো কি কৰিবা কিতাপত থকা কুৱেশ্যন এনচাৰবোৰ নিজে কৰিব চেষ্টা কৰা মানে মই কুৱেশ্যন এনচাৰো কৰাই দিছোঁ কিন্তু কুৱেশ্যন এনচাৰ চোৱাৰ মই কৰোৱাখিনি চোৱাৰ আগতে নিজে একবাৰ কিতাপখন মেলি তাত যি যি প্ৰশ্ন উত্তৰ আছে নিজে একবাৰ কৰিব চেষ্টা কৰা মানে কি কৰা প্ৰথম মোৰখিনিৰ পৰা বুজিবা তাৰপিছতে কুৱেশ্যন এনচাৰ নিজে কৰিব চেষ্টা কৰা ঠিক আছে ফিজিক্সৰখিনি কথা কৈছোঁ আৰু যদি তেতিয়া নোৱাৰা তেতিয়া মই অলৰেডি কুৱেশ্যন এনচাৰ কৰোৱা আছে সেইখিনি চাই দিয়া মানে তোমালোকে কিতাপত থকা গোটেইবোৰ প্ৰশ্ন উত্তৰে কৰিব লাগিব ঠিক আছে ঠিক তেনেকৈ তাৰপিছতে তোমালোকে কুৱেশ্যন বেংকখন মেলা আৰু আগতে যিবিলাক প্ৰশ্ন আহিছে সেই প্ৰশ্নখিনি কৰিব চেষ্টা কৰা গোটেই পাঠবিলাকৰ কথাই কৈছোঁ ঠিক আছে চ' তেনেকৈ যদি তোমালোকে পঢ়ি চোৱা তোমালোকে চিঅ'ৰ ভাল নম্বৰ পাবাই আৰু মই অলৰেডি কৈছোঁ যে তোমালোকে চাৰি মাহৰ ভিতৰত কোৰ্চটো কমপ্লিট কৰা মানে এতিয়া ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ চাৰিমাহ এই চাৰিমাহত কোৰ্চটো কমপ্লিট কৰি দিয়া দুমাহ থাকিব জানুৱাৰী ফেব্ৰুৱাৰী সেই দুমাহত অকল প্ৰেক্টিচ কৰিবা মানে যিবিলাক টেষ্ট পেপাৰ ওলাব তেতিয়া তিনি ঘণ্টা সময় লৈ লৈ লিখি লিখি প্ৰেক্টিচ কৰিবা চাবা তোমালোকৰ 100 মাৰ্কছ চিঅ'ৰ আহিবই আৰু ছবিবিলাক আঁকি আঁকি এতিয়াৰ পৰা প্ৰেক্টিচ কৰা এটা ছবিও বাদ নিদিবা এতিয়া ঠিক আছে গোটেই কিতাপখনত বায়'লজি যিমানবিলাক ছবি আছে গোটেইবোৰ ছবি মনত ৰাখিবা আৰু ছবিবিলাক মনত ৰাখিলে নহ'ব কোনটো জেগাত কি আছে সেইবিলাক একদম মনত ৰাখিব লাগিব এইটো কাৰ চিন দি দেখাব লাগিব কোনটো জেগাত কি আছে পৰীক্ষাত কিন্তু সেইবিলাকেই আহিব ঠিক আছে যোৱাবাৰ এনেকুৱা আছিলে পৰীক্ষাৰ দুদিন আগত মই এটা ভিডিঅ' দিছিলোঁ তাত মই কৈছিলোঁ যে কিবা এটা ছবি আছিলে ৰখা মই পাহৰিলোঁ স্নায়ু কোষৰে ছবি আছিলে নেকি সেইটো বহুতে পঢ়া নাছিলে তাৰপিছতে মই পৰীক্ষাৰ দুদিন আগত সেইটো দিলোঁ যে এইটো আহিব তাত চবেই এইটো কমেণ্ট দিছে আৰে এইটোতো আজিলৈকে অহা নাই এইটো নাহে আপুনি কিয় এনেই দিছে এইটো নাহে পৰীক্ষাৰ দিনাগৈ সেইটোৱে আহিছে ঠিক আছে চ' গতিকে এনেকুৱা নহয় কি তোমালোকে এটা ছবি বাদ দি দিবা আগতে অহা নাই বুলি এবাৰ আহিও যাব পাৰে গতিকে কিতাপখনত যি বস্তু আছে চব পঢ়া ঠিক আছে আহি যাব ছবিবোৰ এটাও বাদ নিদিবা আৰু আঁকিব চেষ্টা কৰা আৰু এনেকুৱা নহয় কি ছবিটো আঁকিবৰ কাৰণে একদম তুমি পাৰ্গত হ'ব লাগিব পূৰা ছবিটো একদম দেখাত ধুনীয়া হ'ব লাগিব সেনেকুৱা নহয় যদি তুমি ছবিটো এটলিষ্ট ধুনীয়াকৈ আঁকি পেলাই চাফ চিকুণ কৰি আঁকি ডায়েগ্ৰামটো বনাই তাতে কি কি আছে ধুনীয়াকৈ দেখাই দিয়া ইমান ভালো নহয় ধৰা ছবি অঁকাত তথাপিও তুমি ফুল মাৰ্কছ পাই যাবা তাত ঠিক আছে চ' গতিকে এনেকৈ যদি পঢ়া তোমালোকে চিঅ'ৰ ভাল নম্বৰ পাবাই আৰু কেইটামান প্ৰেক্টিচ এতিয়াৰ পৰাই কৰা প্ৰথম কথা ৰিয়েকশ্যন লিখাটো ৰিয়েকশ্যনবিলাক বেলেঞ্চ কৰি লিখিবা ছেকেণ্ড কথা ছবি আঁকোতে সদায় পেন ইউজ নকৰিবা পেঞ্চিল ইউজ কৰিবা আৰু বহীত পৰীক্ষাত সদায় ছবিটো এটা পেজতে আঁকিবা মানে এটা পেজত এটা পেজিত অকল ছবিটোৱে আঁকিবা ঠিক আছে বেলেগ তাত একো নিলিখিবা আৰু অকল পেঞ্চিল ইউজ কৰিবা সেই পেজটোত আৰু কাৰ চিন দি পেলাই যে দেখাই দিয়া এইটো জেগাত এইটো আছে সেই কাৰ চিনটো পেঞ্চিল দিয়ে দিবা তেতিয়া ভাল নম্বৰ পাবা ঠিক তেনেকৈ তোমালোকে ফিজিক্সৰ বস্তুবোৰ কৰোঁতে সদায় কি কি দিয়া আছে আগত সেইটো লিখি ল'বা গিভেন তাৰপিছতে কুৱেশ্যন এনচাৰখিনি কৰিবা হৈ গ'ল আৰু এনচাৰটো একদম ডিটেইলছত লিখিবা আৰু যোনে মোৰ ভিডিঅ' চাইছে সিহঁতে জানে কেনেকৈ কি লিখিব লাগে মানে যোনে মোৰ ক্লাছখিনি কৰি আছে তোমালোকেও যদি এতিয়াও চোৱা নাই ডিছক্ৰিপশ্যনত মই লিংক দি থৈ দিছোঁ আগৰখিনি চাই লোৱা একদম বেষ্ট উইচেছ টু অল অফ ইউ